ভিএলি বন্ধু বান্ধৱী সকল কোটাক লাইফে CSC জৰিয়তে লঞ্চ কৰিছে এটা আমেজিং মাইক্ৰো ইন্স্যুৰেন্স প্লান। এই মাইক্ৰো ইন্স্যুৰেন্সটোৰ নাম হ'ল কোটাক সম্পূৰ্ণ বীমা মাইক্ৰো ইন্স্যুৰেন্স। এই ভিডিঅ'টোত আমি চাম যে আপোনালোকে CSC ডিজিটেল সেৱাৰ জৰিয়তে আপোনালোকে কোটাক মাইক্ৰো লাইফ ইন্স্যুৰেন্সটো আপোনালোকে কিদৰে আপোনালোকে কৰিব পাৰিব তাৰ বিষয়ে আমি এই ভিডিঅ'টোত ডিটেইলছ আলোচনা কৰিম। ইয়াৰ বেনিফিটস কি আছে সেই বিষয়ে আলোচনা কৰিম আৰু শেষত এই ইন্স্যুৰেন্সটো আপোনালোকে CSC ডিজিটেল সেৱাৰ জৰিয়তে আপোনালোকে কিদৰে কৰিব তাৰ বিষয়ে আমি ডিটেইলছ আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে ষ্টাৰ্টিংৰ পৰা শেষলৈ নিশ্চয় চাব। বন্ধুসকল, এই ইন্স্যুৰেন্সৰ প্ৰিমিয়াম একেবাৰে কম, মাত্ৰ 400 পৰা 600 টকা প্ৰিমিয়াম দিব লাগে আৰু 5 বছৰৰ কাৰণে মাত্ৰ এটাহে প্ৰিমিয়াম দিব লাগে, যিটো প্ৰিমিয়ামৰ ৰেঞ্জ হৈছে 400 পৰা 600 টকা। অৰ্থাৎ আপুনি এবাৰ 400 টকা বা 600 টকা দি আপুনি ইন্স্যুৰেন্সটো যেতিয়া কৰিব আৰু এই 5 বছৰ আপোনালোকে কোনো ধৰণৰ প্ৰিমিয়াম দিব নালাগে আৰু 5 বছৰ পিছত আপোনালোকে এই ইন্স্যুৰেন্সৰ বেনিফিট পাব। সো এই ইন্স্যুৰেন্সৰ বেনিফিট কি আছে তাৰ বিষয়ে এতিয়া আমি ডিটেইলছ আলোচনা কৰোঁ। ইন্স্যুৰেন্সটোৰ ম্যাচুৰিটি বেনিফিট যদি আমি চাবলৈ যাওঁ তেনেহলে আপোনাৰ বয়স যদি 18 পৰা 25 বছৰ বয়সৰ ভিতৰত আপোনাৰ বয়স যদি 400 টকা প্ৰিমিয়াম দি আপোনালোকে ইন্স্যুৰেন্সটো কৰে তেনেহলে ম্যাচুৰিটি বেনিফিট আপোনালোকে পাব 550 টকা। আৰু যদি আপোনালোকৰ বয়স যদি 26 পৰা 40 বছৰ বয়স তেনেহলে ম্যাচুৰিটি বেনিফিট আপোনালোকে পাব 520 টকা। আৰু যদি 41 পৰা 55 বয়স হয় তেনেহলে ম্যাচুৰিটি বেনিফিট আপোনালোকে 470 টকা পাব। আৰু যদি 600 টকা প্ৰিমিয়াম দি আপোনালোকে এই ইন্স্যুৰেন্সটো কৰে তেনেহলে ম্যাচুৰিটি বেনিফিট 825 টকা, 780 টকা আৰু 705 টকা এইদৰে আপোনালোকে পাব। আৰু যদি আপোনালোকে এই ইন্স্যুৰেন্সটো কন্টিনিউ কৰিব নোৱাৰে, সাৰেন্ডাৰ কৰে তেনেহলে আপোনালোকে প্ৰথম 1 বছৰৰ পৰা 3 বছৰৰ ভিতৰত সাৰেন্ডাৰ কৰিলে এইখিনি বেনিফিট পাব। 4 বছৰৰ ভিতৰত আপোনালোকে যদি সাৰেন্ডাৰ কৰে এইখিনি বেনিফিট পাব আৰু 5 বছৰৰ ভিতৰত যদি সাৰেন্ডাৰ কৰে তেনেহলে এইখিনি বেনিফিট পাব। এতিয়া চাম আপোনালোকে এই ইন্স্যুৰেন্সটো কৰাৰ পিছত আপোনালোকে এক্সট্ৰা এডভান্টেজ থকা কিছুমান বেনিফিট কি বেনিফিট পাব তাৰ বিষয়ে আমি আলোচনা কৰিম। এই ইন্স্যুৰেন্সটো কৰাৰ পিছত আপোনালোকে বাই পোষ্ট এনেকুৱা এখন লেটাৰ পাব য'ত টার্মস এন্ড কন্ডিশন আৰু প্ৰডাক্ট ডিটেইলছ বেনিফিটস ইত্যাদি সব ডিটেইলছ আপোনালোকে এই এনভেলপখনৰ ভিতৰত পাব। দ্বিতীয়তে আপোনালোকৰ 5 বছৰ পিছত যদি আপোনালোকৰ এই ইন্স্যুৰেন্সৰ কথা যদি পাহৰিও যায় তথাপি আপোনালোকৰ অটোমেটিক বেংক ট্ৰান্সফাৰ কৰি আপোনালোকৰ একাউণ্টত সেই ম্যাচুৰিটি বেনিফিটৰ টকাখিনি আপোনালোকক দিয়া হ'ব। তাৰ পিছত মোস্ট ইম্পৰ্টেন্ট কথা হৈছে যে 25 টাইমছ অফ লাইফ কভাৰ ফৰ 5 ইয়াৰ্ছ। যদি আপোনালোকে এই ইন্স্যুৰেন্সটো কৰে তেনেহলে এই ইন্স্যুৰেন্সৰ 25 টাইমছ লৈকে আপোনালোকে বেনিফিট পাব পাৰে, যি বেনিফিটে আপোনালোকৰ ইন ফিউচাৰ বহুত হেল্প কৰিব পাৰে। বন্ধুসকল, আৰু এটা ইম্পৰ্টেন্ট বেনিফিটছৰ কথা ইয়াত মই ক'বলৈ পাহৰি গৈছোঁ। সাপোজ আপোনালোকে এই ইন্স্যুৰেন্সটো কৰিলে 400 টকা দি যদি ইন্স্যুৰেন্সটো আপোনালোকে কৰে তেতিয়াহলে ডেথ বেনিফিটো আপোনালোকে ইয়াত পাব। ম্যাচুৰিটি বেনিফিটটো এইখিনি পাবই, তাৰ উপৰিও ডেথ বেনিফিট পাব। সাপোজ এই 5 বছৰৰ ভিতৰত আপোনাৰ ডেথ হ'ল তেনেহলে আপোনাৰ ফ্যামিলিয়ে এই 400 টকা প্ৰিমিয়ামৰ বাবে পাব 10000 টকা পাব। আৰু যদি আপোনালোকে 600 টকা দি যদি আপোনালোকে এই ইন্স্যুৰেন্সটো কৰে 5 বছৰৰ ভিতৰত যদি আপোনাৰ মৃত্যু হয় তেনেহলে আপোনাৰ ফ্যামিলিয়ে 15000 টকা বেনিফিট পাব। এতিয়া কথা হ'ল ভিএলি বন্ধুসকল, আপোনালোকে এই ইন্স্যুৰেন্স কিদৰে কৰিব? প্ৰথমতে আপোনালোকে ডিজিটেল সেৱা পৰ্টেলত যাব, তাৰ পিছত লগইন কৰিব অথবা এই ইন্স্যুৰেন্স কৰাৰ কাৰণে ডাইৰেক্ট লিংকটো মই ডেসক্ৰিপচনত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্ট লিংকত যাব পাৰিব। আৰু যদি লগইন কৰে তেনেহলে ইউজাৰ নেম আৰু পাছৱৰ্ড ইয়াতে এন্টাৰ কৰিব। কৰাৰ পিছত লগইন হ'ব। ইয়াতে জাস্ট সাৰ্চ কৰিব, আপোনালোকে কোটাক বুলি সাৰ্চ কৰিব। সার্চ কৰাৰ পিছত ইয়াতে আপোনালোকে সম্পূৰ্ণ বীমা মাইক্ৰো ইন্স্যুৰেন্স প্লান পাব, কোটাক লাইফৰ ফালৰ পৰা পাব। এটো সিলেক্ট কৰাৰ পিছত তাৰ পিছত এনেকুৱা এটা আপোনালোকে পেজ পাব। ইয়াতে আপোনালোকে চাব যে এই ইন্স্যুৰেন্স কৰাৰ কাৰণে বয়সৰ লিমিট হৈছে 18 পৰা 55 বছৰ বয়সৰ। অৰ্থাৎ 17 বছৰ যদি কোনোবা এজন ক্যান্ডিডেটৰ থাকে তেনেহলে কৰিব নোৱাৰিব। অৰ্থাৎ 56, 7 এনেকুৱা যদি থাকে বা 60 ইয়াৰ্ছৰ তেনেহলে এই ইন্স্যুৰেন্সটো কৰিব নোৱাৰিব। তাৰ পিছত স্টাৰ্টত ক্লিক কৰিব। স্টাৰ্টত ক্লিক কৰাৰ পিছত নেক্সট পেজ এনেকুৱা খোল খাব। ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থ দি দিব, যাৰ ইন্স্যুৰেন্স কৰিব তেখেতৰ ডেট অফ বাৰ্থ দিব, তাৰ পিছত পিন কোড দিব, ইয়াতে ষ্টেট সিলেক্ট কৰি ল'ব।
তাৰ পিছত ইয়াৰ পৰা ভিলেজ সিলেক্ট কৰিব তাৰ পিছত লোকেশন ইয়াৰ পৰা আপোনালোকৰ এৰিয়া সিলেক্ট কৰি লব ডিস্ট্ৰিক্ট সিলেক্ট কৰি লব তাৰ পিছত ইয়াতে নেক্সটত ক্লিক কৰিব আপোনালোকে নেক্সটত ক্লিক কৰাৰ পিছত কাস্টমাৰ ডিটেইলছ আহিব কাস্টমাৰৰ ফাৰ্স্ট নেম লিখিব মিডল নেম থাকিলে লিখিব লাষ্ট নেম লিখিব ইমেইল আইডি ফোন নম্বৰ জেন্ডাৰ কি মেল নে ফিমেল লিখিব তাৰ পিছত সিঙ্গেল নে মেৰিড তাৰ পিছত পোষ্টেল এড্ৰেছ ইয়াতে লিখিব তাৰ পিছত নেক্সটত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনাক সিলেক্ট কৰিব দিব যে আপুনি 400 টকাৰ কৰিব নে 600 টকাৰ ইয়াতে ৰেঞ্জটো আপোনালোকে আপ ডাউন কৰিব পাৰিব যদি আপুনি 400 টকা প্ৰিমিয়াম দিয়ে তেনে হলে 5 বছৰৰ ভিতৰত জাস্ট এবাৰহে 400 টকা প্ৰিমিয়াম দিব লাগিব আৰু ম্যাচুৰিটি বেনিফিট আপুনি 600 টকা পাব 600 টকা বেনিফিট পাব আৰু যদি ডেথ হয় আপোনাৰ ডেথ বেনিফিট পাব আপুনি 10000 টকা আৰু সেম কেছত যদি আপুনি 600 টকা প্ৰিমিয়াম পে কৰে তেনে হলে আপোনালোকে ইয়াতে ডেথ বেনিফিটটো 15000 টকা পাব ইয়াতে আপোনালোকৰ সুবিধা মতে 400 বা 600 ৰ ভিতৰত আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত নমিনি ডিটেইলছ ইয়াতে দিব যে আপোনাৰ সাপোজ আপোনাৰ ডেথ হোৱাৰ পিছত এই টকাখিনি কোনে পাব তেখেতৰ ডিটেইলছ ইয়াতে দিব ৰিলেশনশিপ হিবিলাক সব ডিটেইলছ দিয়াৰ পিছত আকৌ নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ এইটো পেজ আহিব যত আপোনালোকৰ বেংক ডিটেইলছ ইয়াতে দিব ক'ব ইউজুয়ালি হৈছে কি বন্ধুসকল যে আপোনালোকে বেংক একাউন্ট যেতিয়া দিয়ে ইয়াতে ভ্যালিডেশন ফেইল বুলি দেখাই থাকে সো তাৰ কাৰণে ইয়াতে স্কিপ অপচন এটা আহিব স্কিপ অপচনত ক্লিক কৰাৰ পিছত নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে আপলোড পাসবুক বুলি এটা অপচন আহিব ইয়াতে পাসবুক আপলোড কৰিব ইয়াতে বেংকৰ নাম লিখিব ব্ৰাঞ্চ নেম লিখিব আইএফএসসি কোড লিখিব আৰু একাউন্ট নম্বৰ লিখিব আৰু একাউন্ট হোল্ডাৰ নাম লিখিব তাৰ পিছত আকৌ নেক্সটত আপোনালোকে ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকক আইডি প্ৰুফ লাগিব আইডি প্ৰুফ আপোনালোকৰ জাস্ট ফোন পেজটো লাগিব আধাৰ কাৰ্ড দিব পাৰে আপোনালোকে পেন কাৰ্ড দিব পাৰে ইয়াতে জাস্ট সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ইয়াতে আপলোড কৰিব আপলোড কৰাৰ পিছত নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰিলে আপোনালোকৰ এড্ৰেছ প্ৰুফ বিচাৰিব আধাৰ কাৰ্ডৰ বেক পেজ দিব পাৰে ভোটাৰ আইডিৰ বেক পেজ দিব পাৰে ফাইলটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপলোড কৰিব তাৰ পিছত আকৌ নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত মোবাইলত এটা ওটিপি যাব ওটিপিটো জাস্ট ইয়াতে এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত আকৌ নেক্সট মাৰিব নেক্সট মাৰাৰ পিছত ইয়াতে কিছুমান টাৰ্মছ এণ্ড কন্ডিশন আছে এই কন্ডিশনখিনি আপোনালোকে ভালকে পঢ়ি ল'ব এই কন্ডিশনখিনি আপোনালোকে ভালকে পঢ়ি ল'ব আৰু ইয়াতে চেক মাৰ্কত ক্লিক কৰিব আৰু নেক্সট কৰিব নেক্সট কৰাৰ পিছত আপোনালোকৰ পেমেন্টৰ অপচন আহিব যদি 400 টকাৰ কৰিছে 400 টকাৰ ইয়াতে অপচন আহিব আৰু যদি আপোনালোকে 600 টকাৰ কৰিছে তেনলে 600 টকাৰ অপচন আহিব আৰু মেক পেমেন্টত ক্লিক কৰিব তাৰ পিছত আপোনালোকৰ CSC পেমেন্ট অপচন আহিব ইয়াতে আপোনালোকৰ CSC আইডি অটোমেটিক শো কৰিব আৰু ইয়াতে পাসওয়াৰ্ড এন্টাৰ কৰিব CSC ৰ পাসওয়াৰ্ড এন্টাৰ কৰাৰ পিছত ভ্যালিডেটত ক্লিক কৰিব তাৰ পিছত আপোনালোকৰ ওয়ালেট পিন বিচাৰিব ওয়ালেট পিন যেতিয়া দিব তাৰ পৰা ইয়াতে কাট খাব পইচা কাট খাই যাব সাধাৰণতে বন্ধুসকল যেতিয়া আপোনালোকে 400 টকাৰ ইন্সুৰেন্স কৰিব তেতিয়া আপোনালোকৰ 374.35 পইচা এইখিনি টকা আপোনালোকৰ কাটি লব আৰু বাকিখিনি আপোনালোকৰ কমিশন হ'ব এপ্ৰক্সিমেটলি আপোনালোকৰ 20 रुपीस আপোনালোকৰ কমিশন হ'ব আৰু যদি 600 টকাটো কৰে তেনে হলে কমিশনটো অলপ বেছি হ'ব আৰু এনেকে পে কৰাৰ পিছত এনেকুৱা এটা ইন্সুৰেন্স শো হ'ব যৰ পৰা আপোনালোকে প্ৰিন্ট কৰি কাস্টমাৰক দিব পাৰিব গতিকে বন্ধুসকল কোটাক লাইফৰ এই ইন্সুৰেন্সটো একেবাৰে কম টকাৰ ইন্সুৰেন্স কোটাক মহিন্দ্ৰা বেংক যেটো আছে এটো টপ 10 ত অহা বেংক হয় এটো বহুত ডাঙৰ বেংক হয় গতিকে পইচা হেৰুৱাৰ আপোনালোকৰ আশংকা বহুত কম বুলি ক'ব পাৰি কাৰণ এটো এটা ট্ৰাস্টেড এণ্ড ব্ৰান্ডেড কোম্পানী হয় গতিকে আপোনালোকে এই বিষয়ে আৰু ডিটেইলছ ষ্টাডি কৰিব পাৰে আৰু ইন্সুৰেন্সটো কৰিব পাৰে বন্ধুসকল ভিডিওটোৰ ওপৰত যদি আৰু কিবা ডাউট থাকে আপোনালোকৰ নিশ্চয় কমেন্ট কৰি জনাব আমি নিশ্চয় ইয়াৰ সলিউশন দিবলৈ চেষ্টা কৰিম ধন্যবাদ